নমস্কাৰ ভিয়া স্বাগতম জনাইছো সকলোকে আৰু অবহেখক এপিডিচিএলৰ এডমিট কাৰ্ডসমূহ মুকলি কৰিছে অফিচ কাম ফিল্ড এছিষ্টেণ্ট সহায়ক তো তেওঁলোকৰ এডমিট কাৰ্ডসমূহ ৰিলিজ হৈছে আৰু আপোনালোকে এডমিট কাৰ্ডসমূহ কেনেদৰে ডাউনলোড কৰিব ক'ত যাব লাগিব মই সকলোখিনি জনাই দিম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব তো এইটো হৈছে আপোনালোকৰ অফিচিয়েলি এপিডিচিএলৰ ৱেবছাইট হয় আৰু ৱেবছাইটটো খুলি আপোনালোকে শ্লাইড তললৈ যাব লাগিব ৱেবছাইটটো খুলি আপোনালোকে অলপ তললৈ যাব তললৈ আহি পিনি কেৰিয়াৰ অপশ্যনটো দেখিছে আপোনালোকে কেৰিয়াৰ বুলি তাৰ ছাইডতে লিখা আছে নিউ এডমিট কাৰ্ড তো আপোনালোকে এডমিট কাৰ্ডটোত টিপি দিব তো এডমিট কাৰ্ডত আপোনালোকে যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এই পেজটো খোল খাই যাব এই পেজটো খোল খোৱাৰ পিছত আপোনালোকে শ্লাইড তললৈ আহিব আপোনালোকে তললৈ আহিব অলপ তলত আহি পিনি আপোনালোকে ইয়াতে দেখা পাব যিটো নিউ ওলাই আছে ইয়াতে লিখা আছে যে ডাউনলোড এডমিট কাৰ্ড ফৰ দ্য পোষ্ট অফ অফিচ কাম ফিল্ড এছিষ্টেণ্ট আৰু সহায়ক তাতে ছাইডতে লিখিছে এক্সপিৰিয়েঞ্চ তো যোনখিনি এক্সপিৰিয়েঞ্চৰ কেণ্ডিডেট আছিল তেওঁলোকৰ বাবেহে এডমিট কাৰ্ডসমূহ আহিছে যোনসকল ফ্ৰেছ কেণ্ডিডেট তথা নতুনকৈ হয় অৰ্থাৎ বেছি সংখ্যক ফ্ৰেছ কেণ্ডিডেটে হয় তেওঁলোকৰ এডমিট কাৰ্ড নাই অহা ইয়াত আপোনালোকে দেখা পাইছে তাত ক্লিক কৰাৰ পিছত এইটো পেজ আহিব অফিচ কাম ফিল্ড এছিষ্টেণ্ট এক্সপিৰিয়েঞ্চ সহায়ক এক্সপিৰিয়েঞ্চ তো যোনখিনি এক্সপিৰিয়েঞ্চ প্ৰাৰ্থী হয় তেওঁলোকৰহে এডমিট কাৰ্ডসমূহ আহিছে আৰু যোনখিনি ফ্ৰেছ তথা বেছি সংখ্যক প্ৰাৰ্থী ফ্ৰেছ হয় তেওঁলোকৰ এতিয়ালৈকে এডমিট কাৰ্ড অহা নাই আৰু যোনখিনি ফ্ৰেছ হয় তেওঁলোকৰ এডমিট কাৰ্ডসমূহ অতি শীঘ্ৰে আহিব অতি সোনকালে আহিব আৰু যেতিয়াই আহিব মই আপোনালোকক জনাই দিম আৰু গতিকে আপোনালোকে চেনেলটো ভিজিট কৰি থাকিব যেতিয়াই আহে আপোনালোকে জানিব পাৰিব আৰু যিটো অফিচিয়েলি ৱেবছাইট আছে তাত আপোনালোকে চাই থাকিলেও পাই যাব আৰু যোনখিনি এক্সপিৰিয়েঞ্চ কেণ্ডিডেট আছিল তেওঁলোকে ডাউনলোড কৰি ল'ব পাৰিব মই ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে ইজিলি গৈ পিনি ইয়াতে আপোনালোকে ক্লিক কৰি পিনি ডাউনলোড কৰি ল'ব পাৰিব যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাইছিলে এপ্লাই কৰোঁতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত বহাই দিব আৰু যিটো আপোনালোকৰ ডেট অফ বাৰ্থ ইয়াত বহাই দিব তো তাত বহাই পিনি আপোনালোকে এডমিট কাৰ্ডসমূহ ইয়াত দেখা পাইছে ক্লিক ডাউনলোড এডমিট কাৰ্ড তাত ডাউনলোড কৰিব যদিহে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা অন্য কিবা হেৰালে তেতিয়াহ'লে আপোনালোকৰ নিজৰ নামটো ইয়াত দি দিব তো আপোনালোকৰ যিটো নাম হয় ইয়াত দি দিব দি পিনি আপোনালোকে ছাবমিট বাটনটো ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰসহ সকলোখিনি ইনফৰ্মেশ্যন পাই যাব তো আপোনালোকৰ সকলোখিনি হেৰালেও টেনশ্যন নাই ঠিক আছে তো ভিডিঅ'টো ইমানখিনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আইকনটো দবাই ৰাখিব যেতিয়া আপোনালোকৰ ফ্ৰেছসকলৰ এডমিট আহিব মই আপোনালোকক জনাই দিম তো এতিয়ালৈ ইমানেই ধন্যবাদ।